জয় হিংস বন্ধুসকল এটা বহুতে ভাল খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে ভাৰতীয় বায়ু সেনাৰ ফালৰ পৰা এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়সৰ সময়সীমা কিমানৰ পৰা কিমান লাগি দিছে এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব টুটেল কিমানটা পদ মুকলি কৰা হৈছে হাইট কিমান লাগিব চেচ কিমান লাগিব কিমান ৰানিং কৰিব লাগিব সকলোবিলাকৰ তথ্য ভিডিঅ'টো যদি আপোনালোকক জনাবলৈ বিচাৰিছোঁ চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডৰ ফুল এডভাৰটাইজমেণ্টৰ ডিটেইলছ আৰু এপ্লাই কৰা লিংক এপ্লাই কৰিব পাৰিব এতিয়া যিখিনি পদ মুকলি কৰা হৈছে ইণ্ডিয়ান এৰাফ'ৰ্চ অগ্নি বি জিৰ' টু টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ বাবে এইখিনি পদ মুকলি কৰা হৈছে ডিপাৰ্টমেণ্ট নেম ইণ্ডিয়ান এৰাফ''ৰ বাবে এইখিনি পদ মুকলি কৰা হৈছে এপ্লাই প্ৰচেছ অনলাইনত ট'টেল ভেকেঞ্চি এৰাউণ্ড পাই টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব চেলাৰী পাৰ মন্থ থাৰ্টি থাউজেণ্ড চেলাৰী পাব পোষ্টম ইণ্ডিয়ান এয়াৰফোৰ্চ অগ্নিবিৰ বাবে এইখিনি পদ মুকলি কৰা হৈছে ইম্পৰ্টেণ্ট ডেট আঠ জুলাই পৰা এপ্লাই ষ্টাৰ্ট হৈছে এপ্লিকেশ্যন লাষ্ট ডেট আঠাইছ জুলাই দুহেজাৰ চৌবিছলৈকে এপ্লাই কৰিব পাৰিব এক্সাম ডেট ওঠৰ অক্টোবৰ দুহেজাৰ চৌবিছত ইয়াৰ একজাম হ'ব বয়স মিনিমাম হ'ব লাগিব চাৰিসত্তৰ বছৰ মেক্সিমাম একৈছলৈকে এপ্লাই কৰিব পাৰিব দুই জুলাই দুহেজাৰ চাৰিৰ পৰা তিনি জানুৱাৰী দুহেজাৰ আঠৰ ভিতৰত যদি ডেট অফ বাৰ্থ আছে তেতিয়াহ'লে আপোনালোকে এই পথবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব তাৰপৰা নেক্সট হৈছে হাইট হাইটটো ল'ৰাসকলৰ বাবে ওৱান ফিফটি টু পইণ্ট ফাইভ চেণ্টিমিটাৰ হাইট হ'ব লাগিব ল'ৰাসকলৰ বাবে আৰু ছোৱালীসকলৰ বাবে ওৱান ফিফটি টু চেণ্টিমিটাৰ হাইটটো হ'লে হৈ যাব চেচটো চেভেণ্টি চেভেন নৰ্মেল হ'ব লাগিব লগতে ফাইভ চেণ্টিমিটাৰ ফুলাব লাগিব লগতে এইট্টি মিটাৰ হাইট হ'ব লাগিব তাৰপৰা নেক্সট হৈছে ৰানিং ইয়াতে ল'ৰাসকলে ৰানিং কৰিব লাগিব ষোল্লশ মিটাৰ টাইমিং দিয়া হ'ব সাত মিনিট ছোৱালীসকলে ৰানিং কৰিব লাগিব ষোল্লশ মিটাৰ টাইমিং দিয়া হ'ব আঠ মিনিট ল'ৰাসকলে পোছাপ মাৰিব লাগিব এক মিনিটৰ ভিতৰত দহ বা আৰু চিত আম মাৰিব লাগিব এক মিনিটৰ ভিতৰত দহ বা বিছ বা স্কোৱাট মাৰিব লাগিব এক মিনিটৰ ভিতৰত তাৰপৰা ছোৱালীসকলে দহ বা দহ বা স্কোৱাট মাৰিব লাগিব এক মিনিট ত্ৰিছ ছেকেণ্ডৰ ভিতৰত আৰু পোন্ধৰবাৰ স্কোৱাট মাৰিব লাগিব এক মিনিটৰ ভিতৰত এইখিনি ফিজিকেল ষ্টেণ্ডাৰ্ড এণ্ড ফিজিকেল তেজৰ বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে এপ্লিকেশ্যন ফিজ অল কেণ্ডিডেটবিলাকে ফাইভ ফিফটি ৰুপিজ পে'মেণ্ট কাটিব লাগিব পে'মেণ্ট মুড অনলাইন মাধ্যমত পে'মেণ্ট কাটিব লাগিব তাৰপৰা নেক্সট হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব যদি আপোনালোকে মেথছ ফিজিক্স ইংলিছ ছাবজেক্টকেইটা আছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব লগতে ফিফটি পাৰ্চেণ্টেজ থাকিব লাগিব আপোনালোকৰ এইটো বিষয়ে আপোনালোকে গম পালে যদি ফিফটি পাৰ্চেণ্টেজ আছে যদি মেথছ ফিজিক্স ছাবজেক্টকেইটা যদি আছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু লগতে যদি আপোনালোকৰ আৰ্ডাৰ ছাইন্স ছাবজেক্ট নাই যদি আপোনালোকৰ আৰ্ট ছাইন্স কমাৰ্চ মানে আৰ্টছৰ পৰা যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব কিন্তু লগতে আপোনালোকৰ ফিফটি পাৰ্চেণ্টেজ থাকিব লাগিব আৰু লগতে ইংলিছত ফিফটি পাৰ্চেণ্টেজ যদি আছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকৰ চিলেক্স চিলেকশ্যন প্ৰচেছ ফাৰ্ষ্ট টাইম হ'ব আপোনালোকৰ ৰিটাৰ্ণ এক্সাম তাৰপৰা ফিজিকেলি ইফিচি টেষ্ট তাৰপৰা ফিজিকেল মেজাৰমেণ্ট টেষ্ট তাৰপৰা নেক্সট ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপৰা মেডিকেল একজামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে যদি ইণ্টাৰেষ্ট হয় যদি এডুকেশ্যন কোৱিফিকেশ্যন মিলে আজিৰ পৰা আঠাইছ জুলাই দুহেজাৰ চৌবিছৰ ভিতৰত এপ্লাই কৰি লওক এপ্লাই ইতিমধ্যে ষ্টাৰ্ট হৈ গৈছে আজিৰ পৰা ইয়াতে এপ্লাই অনলাৰ লিংকত ক্লিক কৰি আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব চ' বন্ধু বান্ধৱীসকল ইণ্ডিয়ান এয়াৰফৰ্চ অগ্নি বিৰ ফালৰ পৰা যিখিনি পদ মুকলি কৰা হ'ল এই পদবিলাকৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনালো যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি থাকে যাতে সকলোৱে গম পাওক চ' জিলে বাই জে হিন্দ বনে মাতম জয় অসম ধন্যবাদ